কাজিৰঙালৈ আহিব প্ৰধানমন্ত্ৰী। প্ৰধানমন্ত্ৰীক আদৰাৰ বাবে যুদ্ধকালীন প্ৰস্তুতি মন্ত্ৰী আমোলা বিষয়াৰ। প্ৰধানমন্ত্ৰী গৰাকী কাজিৰঙাত উপস্থিত হোৱাৰ সময়ত যাতে এক সুন্দৰ তথা সুশৃংখল পৰিৱেশ অটুট থাকে তাৰে পৰিকল্পনাত ব্যস্ত হৈ পৰিছে মন্ত্ৰী আমোলাসকল। উল্লেখযোগ্য যে অহা 8 মাৰ্চৰ নিশা কাজিৰঙাত উপস্থিত হৈ কাজিৰঙাৰ আৰক্ষী অতিথিশালাত নৈশ যাপন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। পিছদিনা অৰ্থাৎ 9 মাৰ্চত প্ৰধানমন্ত্ৰীয়ে দৰ্শন কৰিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চল। প্ৰধানমন্ত্ৰীৰ আগমনৰ পূৰ্বে নৰূপত সজাই পৰাই তোলা হৈছে কহৰা বনাঞ্চলৰ প্ৰৱেশদ্বাৰ, মিহিমুখৰ চৌপাশ। পুৰণা আচবাব সলাই লগোৱা হৈছে নতুন আচবাব। ৰাষ্ট্ৰীয় উদ্যানখনৰ প্ৰাকৃতিক পৰিৱেশ উপভোগ কৰিবলৈ অহা প্ৰধানমন্ত্ৰীক আদৰিবলৈ প্ৰৱেশ পথছোৱাক সুন্দৰ ৰূপত উপস্থাপন কৰিবলৈ তৎপৰ হৈ পৰিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ। প্ৰধানমন্ত্ৰীৰ বাবে হাতী ছাফাৰী আৰু জীপ ছাফাৰী দুয়োটাৰে ব্যৱস্থা ৰাখি ৰাষ্ট্ৰীয় উদ্যানখনৰ টুৰিষ্ট ট্ৰেক মেৰামতি কৰাৰ লগতে আটকধুনীয়া কৰা হৈছে এলিফেণ্ট টাৱাৰ। মঙলবাৰে পৰ্যটন মন্ত্ৰী জয়ন্তমল্ল বৰুৱা আৰু কৃষি মন্ত্ৰী অতুল বৰা কাজিৰঙাত উপস্থিত হৈ তদাৰক কৰে প্ৰস্তুতি পৰ্ব। মন্ত্ৰী জয়ন্তমল্ল বৰুৱাই মন্তব্য কৰে যে প্ৰধানমন্ত্ৰী কাজিৰঙালৈ অহাটো অসমবাসীৰ বাবে গৌৰৱৰ বিষয়। প্ৰধানমন্ত্ৰীৰ এই ভ্ৰমণে কাজিৰঙাৰ পৰ্যটনৰ প্ৰসাৰতা বৃদ্ধি কৰিব। বিশ্ব দৰবাৰত কাজিৰঙাৰ পৰ্যটনে এক নতুন মাত্ৰা লাভ কৰিব। আমাৰ কাৰণে এটা অত্যন্ত আনন্দৰ খবৰ যে অহা 8 তাৰিখে ৰাতি আমাৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া কাজিৰঙালৈ আহিব, কাজিৰঙাত নৈশ যাপন কৰিব আৰু ৰাতিপুৱা ছাফাৰী কৰিব। গতিকে আমাৰ কাৰণে এটা আনন্দ আৰু আমি বিচাৰোঁ যে এই কাজিৰঙা ভ্ৰমণে, প্ৰধানমন্ত্ৰীৰ কাজিৰঙা ভ্ৰমণে কাজিৰঙাৰ উন্নয়নৰ ক্ষেত্ৰত বা কাজিৰঙাৰ প্ৰচাৰৰ ক্ষেত্ৰত এক বিশেষ ভূমিকা ল'ব। আৰু সেইকাৰণে মই গোটেই কাজিৰঙাবাসীক দেখিছোঁ এটা অত্যন্ত উলহ মালহ পৰিৱেশ। আৰু পৰ্যটন মন্ত্ৰী হিচাপে মোৰো দায়িত্ব যে কাজিৰঙালৈ আহি পৰ্যটনৰ যিটো প্ৰচাৰ আমাৰ কাৰণে বা কাজিৰঙাৰ যিটো প্ৰচাৰ চলিব, ই আমাকো আনন্দিত কৰিব। আৰু সেইকাৰণে গোটেই অসমবাসী বা কাজিৰঙাবাসীয়ে আজি প্ৰধানমন্ত্ৰীক আদৰিবৰ কাৰণে উৎসাহেৰে ৰৈ আছে। আৰু তাৰ লগত আমিও যিমানখিনি আমাৰ দায়িত্ব, কাৰণ এইটো আমাৰ কাৰণে মানে পূৰাব নোৱাৰা ঋণ যে প্ৰধানমন্ত্ৰী ডাঙৰীয়া অসমৰ কাজিৰঙালৈ আহিব আৰু কাজিৰঙাৰ সেই ধৰণৰ এটা বিশ্ব দৰবাৰৰ পাব্লিচিটি যিটো হয়, সেই পাব্লিচিটি তেখেতৰ আগমনে কৰিব। এতিয়া আমাৰ কাৰণে সেইটো এটা অত্যন্ত মানে গুৰুত্বপূৰ্ণ দিন আৰু আমি ইয়াক কেনেকে সুন্দৰ ৰূপত তেখেতক আদৰিব পাৰোঁ তাৰ চিন্তা চৰ্চা কৰি আছো। কাজিৰঙাৰ পৰা বিতুপন বৰা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।